এই সংবাদ মেল যোগেদি প্ৰথমতে নিখিল ভাৰত কংগ্ৰেছ কমিটিৰ সভাপতি শ্ৰী মালেকাৰ্জুন খাৰ্গে ডাঙৰীয়া লগতে আমাৰ লোকসভাত আমাৰ বিৰোধী দলৰ দলপতি ৰাহুল গান্ধী ডাঙৰীয়া আমাৰ কংগ্ৰেছ পাৰ্লিয়ামেণ্টাৰী পাৰ্টিৰ চেয়াৰপাৰ্চন সোনিয়া গান্ধী ডাঙৰীয়ানী প্ৰিয়ংকা গান্ধী ডাঙৰীয়ানী লগতে আমাৰ জেনেৰেল ছেক্ৰেটাৰী অৰ্গেনাইজেশ্যন কে চি বেণুগোপাল ডাঙৰীয়া আজি তেওঁৰ যে বিহালী সমষ্টিত কংগ্ৰেছ দলৰ এজন প্ৰাৰ্থীগৰাকীক আগবঢ়াই দিলে মই তাৰ বাবে সকলোকে মই আনুষ্ঠানিকভাৱে ধন্যবাদ জ্ঞাপন কৰিছোঁ। এটা দীৰ্ঘদিনৰ যাত্ৰা বিহালীত পুনৰবাৰ আমি কংগ্ৰেছ দলৰ এজন প্ৰাৰ্থীগৰাকী আগবঢ়াবলৈ সক্ষম হৈছোঁ আৰু এই ক্ষেত্ৰত আমাৰ অসমৰ তত্ত্বাৱধায়ক নিখিল ভাৰত কংগ্ৰেছ সমিতিৰ সাধাৰণ সম্পাদক জিতেন্দ্ৰ সিং ডাঙৰীয়া প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা ডাঙৰীয়া বিধায়িনী দলৰ দলপতি দেৱব্ৰত শইকীয়া ডাঙৰীয়া যি গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰিলে মই তাৰ বাবে সকলোকে মই ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। লগতে সকলে অৱগত এই বিহালী আৰু বিভিন্ন আমাৰ চাৰিটা সমষ্টি উপনিৰ্বাচন সম্পৰ্কে বিভিন্ন সময়ত অসম সন্মিলিত মোৰ্চাৰ মাজত চৰ্চা চলি আছিল। বহুত সকলে যথেষ্ট চেষ্টা কৰিছিল। সকলৰ উদ্দেশ্য এটাই যে আমি অসমৰ জনসাধাৰণক এটা বিকল্প দেখাবলৈ সক্ষম হ'ব লাগে। লগতে বিজেপি দল যে পৰাজিত কৰিব পৰা যায় তাৰ বাবে আমি এটা প্ৰচেষ্টা হাতত ল'ব লাগে আৰু নিজৰ একতা আমি ধৰি ৰাখিব লাগে। যিয়ে হওক বিভিন্ন কাৰণৰ বাবে যিদৰে এটা ফলাফল আমি সকলোৱে বিচাৰিছিলোঁ আমি সেই ফলাফল সক্ষম লাভ কৰিবলৈ সক্ষম নহ'লোঁ। বাকী কথাবোৰ আমি অসম সন্মিলিত মৰ্চা যেতিয়া গোটেইবোৰ নেতাসকল আকৌ একগোট হ'ব আমি নিশ্চয় সেই কথাবোৰ তাত আমি আলোচনা কৰিম। আজিৰ তাৰিখত এজন কংগ্ৰেছৰ প্ৰাৰ্থী বিহালীত আগবঢ়াই দিয়া গৈছে আৰু এই ক্ষেত্ৰত আমি সকলোৱে জয়ন্ত বৰা ডাঙৰীয়াক শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু সকলোৱে এইবাৰ কংগ্ৰেছ দল বিহালী অঞ্চলত নামি আমি ৰাইজৰ আশা অনুসৰি বিজেপি দলটোক পৰাজিত কৰিবলৈ আমি চেষ্টা কৰিম। আৰু আমি জানো যে জয়ন্ত বৰা ডাঙৰীয়া কংগ্ৰেছ দলক যোগদান কৰাৰ পিছতে এতিয়া লগে লগে বিজেপি চৰকাৰৰ বিভিন্ন মন্ত্ৰীসকল বিভিন্ন উচ্চস্তৰীয় নেতাসকল তেখেতক দমন কৰিবলৈ চেষ্টা কৰিব ভাবুকি দিবলৈ চেষ্টা কৰিব পুলিচ প্ৰশাসনৰ জৰিয়তে তেওঁলোকক ওপৰত হেঁচা ব্যৱহাৰ কৰিব। কিন্তু মই ভাল লাগিল যে তেওঁ মন স্থিৰ হৈ আছে। তেওঁ কৈছে যে বিহালী অঞ্চলৰ ৰাইজে এজন স্থানীয় নেতা বিচাৰে বিহালী অঞ্চলৰ ৰাইজে এজন মাটিৰ লগত সম্পৰ্ক থকা নেতা বিচাৰে আৰু সেইকাৰণে বিহালী অঞ্চলৰ ৰাইজক তেওঁ বিশ্বাসঘাতক কৰিব নোৱাৰে। বিহালী অঞ্চলৰ ৰাইজৰ প্ৰতি তেওঁ যথেষ্ট শ্ৰদ্ধা আছে আৰু বিহালী অঞ্চলৰ ৰাইজে তেখেতক যথেষ্ট মৰম কৰে। যি ৰিপৰ্ট আমি নিখিল ভাৰত কংগ্ৰেছ সমিতিক আমি ইয়াৰ আগতে আমি জনাইছিলোঁ আজিৰ তাৰিখত আমি সকলোৱে জানে প্ৰাণে আমি বিহালী অঞ্চলত সোমাই আমি বিহালীত আমাৰ জয় হওক আমি তাৰ বাবে আমি চেষ্টা কৰিম। আৰু লগতে আজি তাৰিখত আমি দেখা পাইছোঁ যে চামগুৰি কথাই কওক চিডলি কথাই কওক বঙাইগাঁও কথাই কওক ধলাই কথাই কওক আজিৰ তাৰিখত বিজেপি বাহিৰৰ পৰা যিমান নিজকে শক্তিশালী দেখায় ভিতৰত তেনেকুৱা অৱস্থা নাই। আজিৰ তাৰিখত আমাৰ কংগ্ৰেছত য'তেই হওক চিডলি বঙাইগাঁও আৰু আজি আপোনালোকে দেখা পাব আজি চামগুৰিত আমাৰ এটা সাগৰ আমাৰ এটা দৰে এটা সৃষ্টি এটা পৰিৱেশ সৃষ্টি হৈছে য'ত হাজাৰ হাজাৰ মানুহ স্বতঃস্ফূৰ্তভাৱে আহিছে। যোৱাকালিও মই বিহালী ভ্ৰমণ কৰোঁতে বহুতখিনি মানুহ স্বতঃস্ফূৰ্তভাৱে আহিলে তো সেইকাৰণে আমি খোজ আগবঢ়াই থাকিলে ৰাইজৰ আশীৰ্বাদ আমাৰ লগত থাকিব আৰু ছিটৰ কথা মই কেতিয়াও নকওঁ আমি কষ্টটোৰ ওপৰত দিওঁ ছিটৰ ফলাফল কষ্টৰ ওপৰত নিৰ্ভৰ। কষ্ট কৰিলে প্ৰত্যেক ছিট আমি জিকিব পাৰিম আৰু কষ্ট নকৰিলে আমাৰ ফল ভাল নহ'ব। প্ৰত্যেক প্ৰথমতে আমি কষ্টটো কৰিব লাগিব ফলাফলৰ আমি আশা পিছত আমি কৰিম। না মই কৈছোঁ যে আমি সকলোৱে বিভিন্ন সময়ত আমি কথাখিনি পাতি আছিলোঁ বিভিন্ন সময়ত আমাৰ নিখিল ভাৰত কংগ্ৰেছ সমিতি নিজে গৈ মিটিঙত এটা সমাধান ওলাবলৈ চেষ্টা কৰিছিল বহুত আমাৰ চেষ্টা কৰা গ'ল কিবা বিভিন্ন কাৰণত আমি যিদৰে এটা সমাধান আমি বিচাৰিছিলোঁ আমি নাপালোঁ। কিন্তু পৰৱৰ্তী সময়ত আমি পুনৰবাৰ
আমি এই ক্ষেত্রত আমি নিশ্চয় বহি ইয়ার একটা সমাধান আগন্তুক দিনের কারণে আমি ওলাবলে চেষ্টা করি। মই চোৱা নাই, মই সেইকাৰণে মই তাৰ ওপৰত মই ক'ব নোৱাৰোঁ। আজি তাৰিখত আমি চামগুৰি অঞ্চলত যে মনোনয়ন পত্ৰ দাখিল কৰা যাব আৰু অহা কাইলৈ যে আমি বিশ্বনাথত আমি যে মনোনয়ন পত্ৰ দাখিল কৰিম তাৰ ওপৰত আমি বিশেষ জোৰ দিছোঁ। আমি প্ৰত্যেকজনৰ আমি আদৰ্শ আমি সন্মান কৰোঁ, প্ৰত্যেকজনৰ আবেগ আমি সন্মান কৰোঁ আৰু নিশ্চয় এই মুহূৰ্তত আমি সকলোৱে দুঃখিত, আমি সকলোৱে পীড়িত। আমি নিশ্চয় মই ভাবোঁ যে এই সময়টো আমি পাৰ কৰিবলৈ সক্ষম হ'ম। মাজে মাজে এনেকুৱা সময় দলৰ ভিতৰত বা মোৰ্চাৰ ভিতৰত আহে, কিন্তু মই আশাবাদী যে আমি সকলোৱে অসমৰ জনসাধাৰণৰ স্বাৰ্থত আমি সকলোৱে একগোট হ'ম। এগৰাকী কেণ্ডিডেট সদস্য নোহোৱাকৈ তেওঁ প্ৰাৰ্থী লাভ কৰিছে, টিকেট লাভ কৰিছে, সদস্য আজি হৈছে কিন্তু তেওঁ প্ৰাৰ্থী ঘোষণা কালিয়ে হৈছে। গতিকে এইগৰাকীৰ নিচিনা সৌভাগ্য কাৰণ ৰাজনীতিত যতদূৰ সম্ভৱ দেখা নাই। কি মন্তব্য কৰিব? মই আমাৰ যি আমি পদক্ষেপ লওঁ নিখিল ভাৰত কংগ্ৰেছ সমিতিৰ নিৰ্দেশ মৰ্মে লওঁ। সকলোৱে জানে যে 18 তাৰিখে জয়ন্ত বৰা ডাঙৰীয়া নিজৰ আগৰ দলৰ পৰা পদত্যাগ কৰিছিল। সিদিনাই তেখেতে ইচ্ছা প্ৰকাশ কৰিছিল যে কংগ্ৰেছ দলটোত তেওঁ যোগদান কৰিবলৈ বিচাৰে, কিন্তু ৰাজনীতিত কোনদিন কি হ'ব পাৰে কোনো ক'ব নোৱাৰে। মই অসমৰ আৰু এটা উদাহৰণ দিওঁ যে বিজেপি দলে এটা বুকলেট ওলায় যে চৰকাৰ গঠন হ'লে তেওঁলোকে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ ওপৰত হাৰদা আৰু লুইজ বাৰ্জাৰ কেছৰ সম্পৰ্কে তদন্ত কৰিব, CBI কেছ কৰিব। এই বুকলেটটোৱে নাইকিয়া হৈ গ'ল। মই এনেকুৱা উদাহৰণ দেখা পোৱা নাই যে বুকলেট আজিৰ তাৰিখত মাৰ্কেটত নাপায় আৰু সেই গোটেইখিনি কথাবোৰ বিজেপিয়ে পাহৰি গৈছে। মই এনেকুৱা উদাহৰণ দেখিছোঁ যে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া 2021 চনত সবলভাৱে বিজেপি দলটোক নেতৃত্ব দিলে, ভাবিলে যে আকৌ মুখ্যমন্ত্ৰী হ'ব, সেয়া গম পালে কি নহয় তেওঁক দিল্লীলৈ খেদি দিলে আৰু হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া মুখ্যমন্ত্ৰীৰ গাদীত বহিলে। মই এনেকুৱা উদাহৰণ দেখা পাইছোঁ যে বিজেপি দলৰ এজন সাংসদ তেওঁক কোৱা গৈছিলে যে তুমি এবাৰ লোকসভা খেলিব নালাগে, তুমি আহি বিহালীত উপ নিৰ্বাচন খেলিবা আৰু তোমাক আমি মন্ত্ৰী বনাই দিম। এই আকৌ মন্ত্ৰী নাপায় ক'ৰবাত চেয়াৰমেন চকীত বহি আছে। ৰাজনীতিত কোন দিনত কি হৈ যায় ক'ত হৈ যায় কোনো ক'ব নোৱাৰে। তথাপি তেওঁ সৌভাগ্যৱান হয়নে নহয়? তেওঁ বিহালী অঞ্চলে ৰাইজে তেওঁক ভাল পায়, বিহালী অঞ্চলে ৰাইজে তেখেতক আদৰিছে। এতিয়া তেওঁৰ সৌভাগ্য বা তেওঁৰ কৰ্তব্য যে বিহালী অঞ্চলে ৰাইজে আৰু কংগ্ৰেছ দলৰ যিদৰে তেওঁলোকক তেওঁক মৰম কৰিছে, সেই মৰমৰ বিপৰীতে তেওঁ অনাগত দিনত কষ্ট কৰিব লাগিব। চাওক, যিদৰে আপুনি কি প্ৰশ্ন সোধে মই একো ক'ব নোৱাৰোঁ, আপুনি মই কি উত্তৰ দিওঁ আপুনি ক'ব নোৱাৰে। এইটোৱে এটা আমাৰ ডেমক্ৰেচি যে আপুনি প্ৰশ্ন সোধাৰ অধিকাৰ আছে আৰু আমিও আমি আমাৰ উত্তৰ দিয়া আমাৰ অধিকাৰ আছে। ধন্যবাদ। আমি কংগ্ৰেছ দলে প্ৰত্যেক দলৰ আদৰ্শ সন্মান কৰে আৰু কংগ্ৰেছ দলে সেইকাৰণে বাৰম্বাৰ এই উপনিৰ্বাচনৰ ক্ষেত্ৰত সকলো লগত আলাপ আলোচনা কৰি আছে আৰু এই সমাধান ওলাবলৈ নিজে নিখিল ভাৰত কংগ্ৰেছ সমিতি আমাৰ জিতেন্দ্ৰ সিং ডাঙৰীয়াও আহিছে। তো কংগ্ৰেছ দল আমাৰ দলৰ ভিতৰতো বিভিন্ন আমাৰ মত বিমত থাকে, আমি সকলোকে কেনেকৈ সামৰিব লাগে আমি তাৰ বাবে আমি খুব চেষ্টা কৰোঁ আৰু একেহে আদৰ্শ লৈ আমাৰ যিসকল আমাৰ লগত সহায় সহযোগ কৰিছে বা আমাৰ মোৰ্চাত অংশীদাৰ হিচাপে আছে আমি সকলোকে শ্ৰদ্ধা কৰি আমি সকলোকে আমি একত্ৰিত কৰিবলৈ সদায় আমাৰ চেষ্টা থাকিব। মই আশাবাদী যে মৰ্চা থাকিব, বিৰোধী শক্তি অক্ষুণ্ণ হৈ থাকিব, মই আশাবাদী। মই কৈছোঁ যে পৰৱৰ্তী সময়ত আমি সকলোৱে নিজৰ মাজত বহি আমি গোটেইখিনি কথা আমি পাতিবলৈ আমি চেষ্টা কৰিম। গৌৰৱ গগৈ ডাঙৰীয়া, এটা মোৰ প্ৰশ্ন,